নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ চবৰে ভাল না কি কোৱা? মোৰতো খোজা নিচিনাকৈ জুই স্বাগতম জনাইছোঁ অন্য এটা ব্লগ ভিডিঅ' মাজলৈ। আৰু আপোনালোকে চাই আছে নাৰ্ভাছ ৰাফা। তো গাইছ, আজি গৈ আছোঁ এটা ঠাইত, আপোনালোকক দেখাই আছোঁ ভালকৈ। ঠাইৰ নামটো হ'ল ৰিণ্ডু পিণ্ডু বুলি কোৱা হয়, আৰু তাতে সেইটো জাগাৰে নাম কোৱা হয় প্ৰেম পাহাৰ, আৰু ৰাভাকেইটাই কয় ৰেণ্ডা হাচু কয়। তালৈকে গৈ আছোঁ, আপোনালোকে ভালকৈ চাই থাকক, মই ভালকৈ দেখাই যাই আছোঁ। আৰু গাইছ, বৰ্তমান মই ঘৰতে আছোঁ, খুৰাৰ লগত যাম বোলে, তাই লগ ধৰিছে যেতিয়া সেইকাৰণে যাং। अबे जल्दी बोल, कल सुबह पनवेल निकलना है। দুটাই মিলি কেনেকা হয় গাইছ, আমাৰ সেইটোৱে ঘৰ হয়, আৰু আমাৰ ঘৰ কাষতে এটা গাড়ী আছে, ইয়া মানে এইটো খুৰা চলাই, আৰু এইপিনে যায় এইটো চাই। বাৰিষা সেইখিনিতে তামাম ভাল লাগে, আৰু ইয়াতে কাম কৰি আছে, ইয়ালৈকে এনে ফুৰিবলৈ যাই আছোঁ না, আপোনালোকক দেখাই আছোঁ না। আৰু গাইছ, এইটোৱে হয় মোৰ ছোট খুৰাহঁতৰ ঘৰ, কেনেকুৱা ভালকৈ চাই লওক। আৰু এতিয়াহে বনাই আছে, সেয়া মিস্ত্ৰীকেইটা কাম কৰি আছে। মোৰ খুৰা আহিল এতিয়া স্কুটি লৈ, তাৰ লগতে যাই আছোঁ, দেখাইছোঁ হা, এনেকৈ চাই থাকক। কৰিছোঁ মই হেৰিতে আছিলোঁ ক'ৰবা। আহি ফাইনেলি ঠিকা পালোঁ, এতিয়া অকণমান ঘূৰি চাং আৰু বাইৰ ঘৰত যাওঁ। এতিয়াহে আহি পালোঁ, অকণমান চালোঁ, আৰু ভালকৈ চোৱা নাই, সেইকাৰণে ভালকৈ ঘূৰি কিনে দেখাই আছোঁ আপোনালোকক, ভালকৈ চাই থাকক না কি কোৱা। ফাইনেলি এইখন ঠিকা পালোঁ, মানে ৰিণ্ডু পিণ্ডু পাহাৰটো এতিয়া আপোনালোকক ভালকৈ দেখাই আছোঁ, কেনেকৈ ভালকৈ চাই থাকোঁ না, ভালকৈ চাই লওঁ, ভালকৈ চাই থাকোঁ আৰু দেখাই আছোঁ, চাই থাকোঁ গাইছ। আৰু ইয়াৰ পৰা আৰু বহুতে গান গাইছিল, মইতো ভালকৈ তুলিব নাপালোঁ, আৰু দুটামান তুলিছোঁ ভালকৈ, এইটো চাই লওক না কি কোৱা। তো গাইছ, তাত যাই কিনে ইমান এনজয় কৰিছোঁ, তামাম ফূৰ্তি লাগিছে, আৰু যাই কিনে বহুতেই ভাল লাগিছে। কিন্তু গাইছ, ৰেকৰ্ড কৰিবহে পাহৰি গ'লোঁ না, সেইকাৰণে পাহৰি গ'লোঁ, মানে ৰেকৰ্ড কৰিছিলোঁ ফুল মেমৰি হোৱাৰ কাৰণে নহ'ল আৰু। তো গাইছ, ভিডিঅ'টো এইখিনিলৈকে আপোনালোকে চাই কেনে পালে, যদি ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব,
আৰু ঘণ্টা পৰ্যন্ত টিভি দিবলৈ একেবাৰে পাহৰি নাযাব আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে ফ'ল' কৰি ল'বা আৰু গাইজ ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰি দিওঁ তো গাইজ তেনেহ'লে পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ বাই।